Hello, good morning friends. Welcome to my channel Lalok Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে কেঁচা মটৰৰ ঘুগুনি। আহকচোন আমি এই ভিডিওটো চাওঁ কেনেকেনো কেঁচা মটৰৰ ঘুগুনি বনাওঁ। আৰু মটৰ মই এইখিনি সিজাই লৈছো। বিলাহীখিনি মই এনেকৈ ঠুকনিত ঠুকি লৈছো। কেঁচা জলকীয়া এটা, ধনিয়া পাত, পিয়াজ, আদা নহৰু পেষ্ট, হালধি, জিৰা পাউডাৰ, ৰেড চিলি পাউডাৰ, গোটা জিৰা, গৰম মছলা, চাট মছলা আৰু এইখিনি আদা নহৰু পেষ্ট আৰু বাটাৰ। এতিয়া মই কেৰাহী গৰম হ'বলৈ দিছো। কেৰাহী গৰম হোৱাৰ পিছত গোটা জিৰা আৰু পিয়াজখিনি মই অকণমান ভাজি লম। তেল গৰম হৈ গৈছে। ইয়াত এতিয়া মই গোটা জিৰাখিনি দি দিম। পিয়াজ, কেঁচা জলকীয়া এইখিনিতে মই আকৌ অকণমান ভাজি লম। এতিয়া পিয়াজখিনি ভজা হৈ গৈছে। ইয়াত মই এড কৰিম এতিয়া বিলাহী, আদা নহৰুৰ পেষ্ট আৰু বাকি মছলাখিনি এড কৰি দিম। এতিয়া এই মছলাখিনি অকণমান ভজা হৈ গৈছে। অকণমান পানী দি দিম। যিখিনি মই মটৰ আৰু আলু বইল কৰিছিলোঁ তাৰে অকণমান পানী এড কৰি দিছোঁ আৰু মছলাখিনি অকণমান সিজাই দিম। এতিয়া মছলাখিনি সিজি গ'ল আৰু ইয়াত এতিয়া মই অকণমান ক্ৰীম, মটৰ আৰু আলুখিনি এড কৰি দিম। এতিয়া মই যিখিনি আলু আৰু মটৰ বইল কৰি থৈ দিয়া পানী আছিলে সেইখিনি এতিয়া মই ইয়াত এড কৰি দিম আৰু অকণমান সময় সিজিবলৈ গেছৰ ওপৰত ৰাখি দিম। এতিয়া মোৰ কেঁচা মটৰৰ ঘুগুনি হৈ গ'ল আৰু ইয়াত এতিয়া মই অকণমান বাটাৰ মিক্স কৰি দিম আৰু দিম ধনিয়া পাত। এয়া ৰেডি হৈ গ'ল কেঁচা মটৰৰ ঘুগুনি